Gue so. Namaskar sih pernah ke Hongkong hari ini sudah tahu mana so mau esok tuan buah hati di kiri pukul. Ya teman teman dukaan yang kute kuah bos tuh dukaan dukaan mana. Kini mau hatot iman puasa naya mana jadi sok kini kham gede ke. Bukan mana kaya sih kute hingar apa orang orang suka ikam. Aduh muk suka ikam hoha kiri boleh pada mulu orang sih. Okhamor ripun okhamor ripun. Namaskar di luar lagi apa? Kita jadi masak kau no. Bosan lah muk lupa. Bosan mah bosan. Tumi lupa kah boleh ibu kini. Himar. Tuh gaya bete. Mana hoi mana kuah bos tuh. Tuh, kalau ke kuah bos tuh mar sop khamar. Sop kham lo kan? Kham mau jaga bolok, kham ya. Start kuru, bolok. Samosa di mana bayar nanti? Pom momo plate mana ada momo plate? 60. Oh. 60 mana dam tuh bod, mana kalau halal lagi bosnya kan? Kapan lagi? Second power count ya lah. Orang di dok dera. Orang di dok dera. Second power ya oke. Ia pas gas ya. Edo, edo kahasan lagi baru. Kahasan lagi edo. Kahasan mix edo Samsung. Tuh soal lo? Tahan mix tuh kuasa? Apa tuh nol? Hei mix soal tuh kalau mau demi apa mau kuasa soal gue? Kamu tahu sih gitu. Kamu mau nih? Nih nih, hujan bumbu. Kamu kuat. Mau nih kemana? Kau nih kau hal mau deh. Itu rumah kita mana kuat malah kau hal dulu mana. Itu dan kau hal kau itu mana? Kuat kau kan? Gual pak. Iman dua pas sangat apa itu lagi? Oh kamu ya? No. Makan dah malu mas. Kima mian. Oh no. Momo mana dah? Momo mana? Oh no! Tera to gemba jana padega. Tora doi. Bahut gom hai. Khai da khai da kuna. Pokoknya dulu sana itu mana bahut bahut. Khabar lah mana. Hama bala khabar lah. Cuma khabar. Khaya senyum. Hei, tuh dia mu. Oh, dah dah kan? Eh, mati. Dah dah, mana kau dah? Mana gua tahu? Ayo, bawa, bawa. Sama itu mana? Tiga no, sama itu? Sama itu modal saja? Oh, fresh fresh no.
কোন পিজা নাইতো এটা কোন বিয়া কোন থাকে নাকি ভিতর কোন মারে কেন গিয়া কোন কোন থাকে ন বিলু পে করে নাই নি তো ওপলে খাইলো কোন কোন খালো এটা কোন নাছলে দেখাও হলো ভকট ফন্ডে হ্যাঁ বুয়াস ও মৌচল বা কেলে তোক কি পয়সা পয়সা লাগে নাই খাব কাৰণে লাগে খাব পকৈ খাবি পকৈ খাবি অঁ মমো নেকি বাৰু মোক এটা খোৱা হ মই এটা খাম খুৱাই দিয়া মোক তুমি খাবা মোক দিব কৈছিলো বাৰু তুমি খাই দিলা বে অঁ তুমি খাবা অঁ অঁ ৰ সমস্তো খালি লগতে থেংক ইউ চ' মাছ মই খাই বেয়া পাওঁ মাছ মই মানে কি মানুহ সহায় কৰি ভাল পাওঁ আপোনাক এটা খাবলৈ দিগদাৰ হৈছিলে দুজনক খাই সহায় কৰিলোঁ মই কিন্তু ভণ্টি বেয়া পাইছে তাক আমি সহায় কৰা নাই খাই দিছোঁ এতিয়া এখেতে বেয়া পোৱা নাই এতিয়া খাই দিম যে খাই শেষ হ'ল দাদা ভকৰ চোৱা বাবু ভকৰ খাই হ'ল এইবোৰ ভণ্টি ভকৰ হ'ল চোৱা খাই কি খাবা এতিয়া খুৱাব নেকি খুৱাব আপুনি কি চাকৰি কৰে অ বহুত দমা পায় নহয় সেইকাৰণে খুৱাম বুলি কৈছে গভৰ্ণমেণ্ট চাকৰি নি প্ৰাইভেট সৰু আৰু কিবা এটা আপুনি সদায় সদায় খাবহি নেকি কেতিয়া হে কেতিয়াবা কেতিয়াবা আহে ন আপোনাৰ নাম্বাৰ দিয়কচোন বেয়া নাপায় যদি হে মানে আপুনি যেতিয়া যেতিয়া আপুনি খাবলৈ আহিব মোক খবৰ দিব মই খাবলৈ আহি যাম লগত তেতিয়া নালাগে মই ঘৰ ক'ত গ'ল ই খাব নাপালে এটা চব বেয়া লাগিছে মই দেখিবলৈ মেন বাজি আপুনি লওঁ দাদা মানে খাব বিচাৰিছোঁ নেকি নাই আমাক নোখোৱাই আপুনি দুখ লাগিছে দাদা দুখ লাগিছে বৰলা ল'ৰাক যদি কিবা নোখোৱায় না মানুহে সি বৰলা হৈ মৰে সেইটো মৰে কিব আপুনি গাৰ্লফ্ৰেণ্ড নথকা ল'ৰাক যদি কোনোবাই মানে কিবা খাব মন যোৱাটো যদি নোখোৱায় তেনে সিও বৰলা হৈ যায় বুজিলে নুবুজিলে কিন্তু আপুনি ভৱিষ্যতে বুজিব যেতিয়া আপুনি বিয়া পাতিব ছোৱালী বিচাৰি নাপাব তেতিয়া বুজিব আপুনি আৰু কিবা হ'ব আৰু আপোনাৰ গাৰ্লফ্ৰেণ্ড থাকিলে বেকআপ হৈ যাব বিয়া পাতিলে মানে বিয়াখন ধৰি লওক নমনা মানুহ বেছি আহি যাব এনেকুৱা হ'ব পাৰে কিবা কিবি ঠিক আছে হ'ব বৰ তেলে মানে নিজে বৰলা হ'ব আমাৰ কি আছে নিজে বৰলা হ'ব ভাই আমাৰ কি আছে আমি যেতিয়া দৰমহা পাম যে তেতিয়া খাম দে এইটো চাকৰি পাম দৰমহা কেনেকৈ পাম চাকৰি পাব দৰমহা চাকৰি পালে দৰমহা পাম দৰমহা পালে কৰিম কৰিম কেনেকৈ কেনেকৈ
আসলে ইউটিউবত ধেমালি ভিডিও বনাওঁ দেই সেইটো আমাৰ কেমেৰা আমি প্ৰেংক কৰি আছিলোঁ আমাৰ ইউটিউবৰ চেনেল এটা আছে ভাইৰেল পেজ বা ডিমো প্ৰেংক বুলি আৰু এখেতৰ অসমৰ ৰিপন বুলি এটা চেনেল আছে চাইছে থেংক ইউ চ' মাছ বনাম এইটো আমাৰ কেমেৰা খাই বুলি কৈ দিওঁ ধেমালি বুলি বেয়া নহ'ব দেই আপোনাৰ কাৰণে আমি এপ্লেট আকৌ অৰ্ডাৰ দিছোঁ আপুনি খাব নে মালে মানে এপ্লেট দি দিয়ক তাকে বেয়া নহ'ব দেই ধেমালি কৰিলোঁ বেয়া নহ'ব আমাৰ ইউটিউব চেনেল আছে ভাইৰেল পেজ বা ডিমো প্ৰেংক আমাৰ ঘৰ শিৱসাগৰত হয় আমি যিটো চানা খালোঁ যে আমি কিনি দিছোঁ খালে হ'ব আহক আহক নাখাব খাব কথা ক'ব পাৰিম নেকি অঁ কোৱা সঁচাই কৈছোঁ ভাইয়ে কেনেকৈ কৰে মই নাজানো মই যেতিয়া কৈছোঁ ন যেতিয়া মানে তুমি খাইছা মই এনেকৈ খাব গৈছোঁ মোৰ দেহে কঁপি গৈছে ভাই বুকু কঁপি গৈছে ভয়তে সঁচাই কথা কৈ আছোঁ প্ৰেংক কৰা ইমান ইজি নহয় আপোনালোকে ভাবিব পাৰে বহুত ইজি কিন্তু একদমেই ইজি নহয় মই লিটাৰেলি এনেকৈ ধৰিছোঁ একবাৰ ধৰিছোঁ এটা কঁপি আছে বে অ' বে ধক ধক কৰিছে বে মই লাগালে শুনিবই ধক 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 বে মই ভয় লাগিছে ভাই কোনে চলি যায় আপোনালোকে দেখিলে কেনেকৈ মজাকৈ মানে পূৰা খোৱাব কৰিলে দীঘলী পুখুৰীত আহি ফ্ৰীতে ফ্ৰীতে খালোঁ কেলে কওকচোন আপোনালোকে কাৰণ ৰিপুনে মোৰ একো নোখোৱালে মানে গুৱাহাটীলৈ ভাবিছিলোঁ সেইকাৰণে খুৱাম নাই এতিয়া খুৱাম ই একচুৱেলি মোক ট্ৰেইনিং দি আছিলে কেনেকৈ প্ৰেংক কৰিব লাগে আমি মানে এইবিলাকত কেঁচা হয় মানে প্ৰেংক ভিডিঅ' দিওঁ ন মানুহে নাচে তাকে আৰু মানে কি হ'ল ৰিপুনে মজা মজা প্ৰেংক কৰি থাকে বুক কৰে ৰিপুনে প্ৰেংক মানে বেলেগ মানুহ নকৰে আৰু যাব ৰিপুনৰ চেনেলটো আপোনালোকে চাবগৈ ধুনীয়াকৈ ভাল লাগিব আৰু ৰিপুনৰ যিসকলে চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ কৈ দিয়ে আৰু য়েছ আমাৰ পৰমা ভাইৰ চেনেল ৱাইল্ড মিউজিক আপোনালোকে চাব ছাবস্ক্ৰাইব কৰিব আৰু মানে কি কওকচোন চেনেলত আহিলে আপোনালোকে হাঁহি হাঁহিয়ে যাব মানে সেনেকুৱা ধৰণৰ কথা মানে কিন্তু সঁচা কথা আজি গম পাইছোঁ যে প্ৰেংক কৰাৰ সময়ত বহুত কলিজা লাগে আৰু ৰিক্সো হৈ যায় কাজিয়া হাজিয়া হৈ যায় পিটন চিটন খাবলগীয়া হৈ যায় কিন্তু আজি নহ'ল আজি নহ'ল কলিজা এটা নহয় দুটামান কলিজা লৈ আহিব লাগিব ঘৰৰ পৰা তাকে ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট এটা মজা লগ পাম তেওঁলোকে বাই বাই আৰু থেংক ইউ চ' মাছ ভিডিঅ'টো ইমান দূৰকৈ চাওক আৰু ইয়াৰ যদি ছেকেণ্ড পাৰ্ট লাগে কমেণ্টত ক'ব চামুচখন লৈ মই এতিয়াও ৰখি আছোঁ অ'কে চামুচখন লৈ যাওক লাগে